ক্ষিপ্ৰ গতিত আগবাঢ়িছে CIDৰ তদন্ত। হত্যাকাণ্ড সংঘটিত বাসগৃহৰ তন্ন তন্ন পৰীক্ষা। নাজিবুৰৰ ককায়েক হিজিবুৰ আৰু মাতৃক গ্ৰেপ্তাৰ। ৰাজ্যক অপাই যোৱা গোলাঘাটৰ ট্ৰিপল মাৰ্ডাৰৰ ঘটনাৰ ন ন তথ্য উদ্ঘাটন হৈছে দিন বাগৰাৰ লগে লগে। হত্যাকাণ্ডৰ চতুৰ্থ দিনাও CIDৰ দলে ঘটনাস্থলীত উপস্থিত হৈ তন্ন তন্নকৈ পৰীক্ষা কৰে সংঘামিত্ৰাৰ পিতৃগৃহ। কঠোৰ স্থিতি গ্ৰহণ কৰিছে CIDয়ে। মূল অভিযুক্ত নাজিবুৰ ৰহমানক উৰেটো নিশা জেৰা কৰাৰ পিছতে আটক কৰিছে নাজিবুৰৰ মাতৃ ছালেহা বেগম আৰু জ্যেষ্ঠ ভাতৃ হিজিবুৰ ৰহমানক। ন আমি এই কেছটোত যিজন আছামী মূল আছামীৰ তেখেতৰ মাতৃয়ে তেখেতৰ ডাঙৰ ককায়েককো এৰেষ্ট কৰা গৈছে আৰু এৰেষ্ট কৰি আমি এতিয়া কোৰ্টত প্ৰডিউচ কৰিছোঁ, বাকী কাষ্টডি বিচাৰিছোঁ আমি। হিন্দী স্কুল ৰোডত সংঘটিত ঘটনাৰ পিছতে ৰাজ্যজুৰি সৃষ্টি হৈছিল প্ৰতিক্ৰিয়াৰ। দুৰ্ভগীয়া পৰিয়ালটোৰ কাষত উপস্থিত হৈছিল মুখ্যমন্ত্ৰী। আৰক্ষী সঞ্চালক প্ৰধানেও ঘটনাটোৰ গুৰুত্ব দি ক্ষিপ্ৰ গতিত আগবঢ়াইছিল তদন্ত। পৰৱৰ্তী সময়ত তদন্তৰ দায়িত্ব CIDৰ হাতলৈ যোৱাৰ পিছতে CIDয়ে নিজৰ ষ্টাইলত আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া। ইফালে মাতৃ ছালেহা বেগম আৰু জ্যেষ্ঠ ভাতৃ হিজিবুৰ ৰহমানক জেৰা অব্যাহত ৰাখিছে। খোলা হৈছে নাজিবুৰৰ পুৰণা গোচৰৰ ফাইল। जो पुराने जो केसेस रजिस्टर्ड थे उसका भी हम एक बार देख रहे हैं कि उस समय हम क्या डॉक्यूमेंट्स कलेक्ट हुए थे और क्या इन्वेस्टिगेशन था। अगर ज़रूरत लगती है कि कुछ उसमें पुराने केसेस को दोबारा ओपन करना पड़ता है या फिर कुछ उससे रिलेटेड काम करना हो तो फिर वी डेफिनेटली विल डू दैट। হুকাকুল পৰিৱেশৰ মাজত বৃহস্পতিবাৰে ধনশিৰি নদীৰ পাৰত মৃতকৰ চতুৰ্থা সম্পন্ন কৰে পৰিয়ালৰ লোকে। আনহাতে জোৰদাৰ গতিত চলোৱা তদন্ত প্ৰক্ৰিয়াত যাতে খুঁত ৰৈ নাযায় তাৰ বাবে CIDৰ দল আৰু আৰক্ষীয়ে বিভিন্ন স্থানত লৈছে জোখমাখ। উল্লেখযোগ্য, হত্যাৰ পিছতে শহুৰেকৰ ঘৰত লুকাই আছিল হিজিবুৰ ৰহমান। হত্যাকাণ্ডত হিজিবুৰো জড়িত থকাৰ অভিযোগ। নাজিবুৰক ফাঁচীৰ দাবী উত্থাপন হিজিবুৰৰ শহুৰেকৰ। মৰিয়নীৰ মমতাজ আলীৰ পৰিয়ালে নিজ কন্যাৰ ক্ষেত্ৰতো শংকা প্ৰকাশ কৰিছে। নাজিপুৰ আৰু সংঘামিত্ৰাৰ নমহীয়া সন্তানটিক হিজিপুৰৰ পত্নীয়ে তুলি ল'ব বিচাৰিছে। বেবীটোৰ কাৰণে ন্যায় লাগে, বাপেকক মুচি তদন্ত কৰক আৰু বেবী। কিন্তু ককাই কোনো ইয়াৰ ক্ষেত্ৰত জড়িত নহয়। ককায়েককো সি মাৰে, মাককো হেৰি কৰে, টৰ্চাৰ কৰে। দুটা গতিত আগবাঢ়িছে তদন্ত। শীঘ্ৰে পোহৰলৈ আহিব বহু তথ্য। ন কছাৰীৰ প্ৰজ্যোতি প্ৰসাদ গগৈৰ সহযোগত গোলাঘাটৰ পৰা ইউনেছ আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।